তেজপুরৰ ত্ৰিকোণ প্ৰেমৰ চাঞ্চল্যকৰ ঘটনাৰ নতুন দিশ। গ্ৰেপ্তাৰ প্ৰেমিকাৰ লগতে এজন যুৱক। তেজপুৰত ত্ৰিকোণ প্ৰেমৰ চাঞ্চল্যকৰ পৰিণতি। দিন দুপৰতে যুৱকক দুহাত বান্ধি জ্বলাই দিয়াৰ অভিযোগত গ্ৰেপ্তাৰ প্ৰেমিকাৰ লগতে নতুন প্ৰেমিক সুনীত ৰায় উৰফে বিকিক। তেজপুৰৰ এল বি ৰোডৰ প্ৰেমিকাৰ পদূলিত শুকুৰবাৰে বিয়লি অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ হৈছিল এজন যুৱক। প্ৰেমিকাই ধৰি বান্ধি জ্বলাই দিয়াৰ অভিযোগ আনিছিল অগ্নিদগ্ধ যুৱকে। আনকি উদ্ধাৰ কৰাৰ সময়ত অগ্নিদগ্ধ যুৱকৰ দুহাত বন্ধা থকা বুলিও ভাষ্য দিলে বহু প্ৰত্যক্ষদৰ্শীয়ে। হাত চাত ধৰি মেলি তাই কোনোবা এতিয়া বৰ্তমান খাদ্যৰ যেনে প্ৰেমিক যোনজন আছে এতিয়া তেখেত আছিলে, হাত বান্ধি পিছফালৰ পৰা সেই ল'ৰাটোৱে পেট্ৰল ঢালি মেচটো মাৰি দিছে লাহেকৈ। এই ভয়ংকৰ ঘটনাৰ মাত্ৰ তিনি ঘণ্টা পূৰ্বে প্ৰেমত বিচ্ছেদৰ বাবে প্ৰেমিকাক দোষাৰোপ কৰি যুৱকে দিছিল এটা ফেচবুক পোষ্ট, লগতে আপলোড কৰিছিল প্ৰেমিকাৰ সৈতে অন্তৰংগ মুহূৰ্তৰ 23খন ফটোগ্ৰাফ। তাৰ পাছতে বিয়লি 4 বজাত প্ৰেমিকাৰ পদূলিত শুনা গ'ল যুৱকৰ চিৎকাৰ, মোক জ্বলাই দিলে, সিহঁতে মোক জ্বলাই দিলে। কিন্তু এই ভাষ্য খণ্ডন কৰিছে অভিযুক্ত যুৱতীয়ে। এমাহ আগলৈকে অগ্নিদগ্ধ যুৱকৰ সৈতে প্ৰেমৰ সম্পৰ্ক থকাৰ কথা স্বীকাৰ কৰিলেও অস্বীকাৰ কৰিলে সকলো অভিযোগ। যুৱতীৰ মতে মানসিক অৱস্থা ভাল নাছিল যুৱকৰ। যুৱকৰ নামত ৰুজু হৈ আছে কেইবাটাও গোচৰ, তাৰোপৰি ধাৰত পোত গৈ আছে যুৱক। এনে বহু কাৰণতে যুৱকৰ সৈতে সম্পৰ্ক ছিন্ন কৰিছিল যুৱতীয়ে। তাৰ পাছতে কেইবাবাৰো যুৱকৰ শাৰীৰিক আক্ৰমণৰ বলি হৈছিল যুৱতী। নিজকে নিজে কৰিছে, ইমান ডাঙৰ হিউজ মানুহ এটা, মই কি হিচাপত, মই ইমান, মোৰতো প্ৰি প্লেন নাথাকে, মই একোৱে কৰা নাই, মই জাষ্ট ওপৰৰ পৰা নামি আহিছো, মই সেইটোৱে দৃশ্য দেখিছো। কিন্তু অগ্নিদগ্ধ যুৱকৰ লগতে প্ৰত্যক্ষদৰ্শীৰ ভাষ্যৰ ভিত্তিত ঘটনাৰ পাছতে সোধা পোছাৰ বাবে তেজপুৰ আৰক্ষীয়ে আটক কৰিলে অভিযুক্ত যুৱতীৰ লগতে মাতৃক। আনহাতে দেহৰ 75%-80% অগ্নিদগ্ধ হোৱা যুৱকজনক চিকিৎসাধীন কৰাৰ পাছতে যুৱকৰ মাতৃয়ে তেজপুৰ থানাত দাখিল কৰিলে এখন এজাহাৰ। মাতৃৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে যুৱতীৰ লগতে সুনীত ৰায় উৰফে বিকিক গ্ৰেপ্তাৰৰ পাছত প্ৰেৰণ কৰিলে জেল হাজতলৈ। আপুনি এতিয়া এজাহাৰ দাখিল কৰিছে নেকি? কাৰ বিৰুদ্ধে কৰিছে? এনে অভিযোগ প্ৰতি অভিযোগৰ মাজতে জ্বলন্ত প্ৰেমিকে ৰাজপথত ছটফটাই থকা ঘটনাৰ চাঞ্চল্য এতিয়াও অব্যাহত আছে তেজপুৰ চহৰত। সম্প্ৰতি মৃত্যুৰ সৈতে যুঁজি থকা অগ্নিদগ্ধ যুৱক সুস্থ হৈ উঠাৰ পাছতহে স্পষ্ট হ'ব ঘটনাৰ আঁৰৰ প্ৰকৃত সত্য। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।